বেহেনচোদ আগৰ দিনৰ জুৱাৰী আৰু আজিকালিৰ বুৱাৰী একদম সেম টু সেম খেলিব যাব তাস ক'ব কি আইনা চাই আহিলো খাব মাতিছে পিঠা যেন তাই দিব মেখলা দাঙি পিঠা তাৰ মচন চা ভগৱান মই ছোৱালী হৈ কেনে সবৰ লগত ইমান জেং কৰি ফুৰো আৰু তহতে ভাব না যদি মই লৰা হলো হয় কি হল হয় মোৰ ঘৰে খবৰ চিগনি ৰস্তাৰ নে এনেনো তোৰ তাত ছোৱালীৰ গুণ ক'ত আছে অৱশ্যে ল'ৰা হ'লেতো এটা বস্তু জৰুৰ কৰিলি হয় লাউৰা জৰুৰ হিলালি হয় তই হেল্ল' মোৰ অসমবাসী ৰাইজটো কেনে আছা তোমালোক আই হোপ তোমালোক সকলোৰে খবৰ পাতি মস্ত আছা হৈ আছে বাকী আই এম ফাইন বাকী তোমালোকে স্ক্ৰীনত দেখি থকা বস্তুবিধৰ নাম হৈছে আবৰ আৰু আজি আমি অসমৰ কিছুমান এক্সপ'জ কৰিম জাবৰ চলিয়ে শুৰু কৰতে বিনা কিছি বকচুদি কে आइए देखते हैं बैठचंद मजा आएगा তো ওয়েল গাইস আজি আমাৰ থাম্বনেলৰ নাম হৈছে গাখীৰৰ ফেক্টৰী আহকচোন আজি কেইটাক ৰ'জ কৰি মই ল'ব পাৰো ফেক্টৰী अभी এটা সাইজটো লিখাৰ কি প্ৰয়োজন আছিল আমি এনে দেখিলেই গম পাই যাওঁ আও বালিয়া দেখোন গাখীৰে নাই কেলা মোহিত কাক পঠা দিলি বে কেলা ইয়াৰ স্ক্ৰিপ্টটো নেক্সট লিষ্টত আছে মোৰ হাতা ইয়াক কেলা হট ना नती दुखुए बाल तोई কোনটো কালাৰৰ পিঠা খাবা কোনটো কালাৰৰ পিঠা খাবা প্লিজ কোৱা না ৰেড পিংক ব্লেক হোৱাইট কোৱা না বেহেনচোদ আগৰ দিনৰ জুৱাৰী আৰু আজিকালিৰ বুৱাৰী একদম সেম টু সেম খেলিব যাব তাস ক'ব কি আইনা চাই আহিলো খাব মাতিছে পিঠা যেন তাই দিব মেখলা দাঙি পিঠা তাৰ মচন চা ভগৱান তুমি শুকনা পিঠা তেল পিঠা মাল পোৱা যি বনোৱা বাট সেই তুমি কলা পিঠাৰ কথা নকবা এখনেইতো পাইছা কেইটাক নো দিবা नेक्स्ट চোৱা ভেন্দি লাগিছে ভেন্দি পুৰা থিয়া হৈ লাগছে গাইছ মুহি ভুসৰি কে বন্ধ কৰ ভেন্দি তাই আৱাজটো তেনেকৈ ওলাল বুলি তোৰ না হৈ যাব ৰেন্দি মোহিত ইয়াক কি আনিলি বে কেলা ওয়েল গাইজ আজিৰ আমাৰ ৰ'ষ্টটোত ইয়াক মাজত অনাৰ এটাই কাৰণ সেইটো হ'ল ইয়াৰ মই গোটেই প্ৰফাইল চেক কৰিলোঁ কটি আৰু বুফছ নোচোৱাৰ বাহিৰে তাৰ একোৱেই নাই কেলা প্ৰত্যেকটো গানত তাৰ বুকু উঠিব তাৰ কটি নাচিব তাৰ বাহিৰে একোৱেই নাই খেৰ চলো গাইজ এটা তাইক বহুতৰে পচন্দ লাগিব আৰু মোক কমেণ্টত গালি পৰিব যে তই তাইক কিয় ৰ'ষ্ট কৰিলি হোৱাই इसमें हम क्या कर सकते हैं दुनिया मादरचोद है मादरचोद रहेगा सिर्फ हम अच्छे लोग हैं और मेरा ऑडियंस लोग Here I come. I know তোমালোকৰ ছোৱালীজনী ভাল লাগিছে তো তোমালোকে তাইক যাই কিনে ইনষ্টাগ্ৰামত ফলো কৰিব পাৰা তাইৰ ইনষ্টাগ্ৰামৰ নামটো হ'ল মীনাক্ষী বৈশ্য 507 এনেকৈ কিবা এটা আছে তো তোমালোকে চেক আউট কৰিব পাৰা বাকী এটা কথাই ক'ম তাই হিলাব চবেই ভালকৈ জানে মানে মই চব্জিৰ কথা কৈছোঁ এতিয়া আমাৰ নেক্সট তোমালোকে স্ক্ৰীনত দেখি থকা ছোৱালীজনীৰ নাম হৈছে ৰিয়া ডেকা নাজানো তাই মোৰ ৰ'জ কৰাৰ পিছতো হৈ আছে কেনেকৈ বেকা তো শুৰু কৰোঁ এতিয়া আমি কাৰ নাম এখন ইয়াৰে পৰা ভুল ধাৰণাত নাথাকিবা ভদ্ৰ কেৱল মুখখনহে মই নহয় মোৰ গুটিৰ ভাল গেলা তোক ফুল ধাৰণৰ দূৰৰ কথা গেলা তোক বুট বুলি ভাবিব পেহলে কাপোৰটো ভালকৈ পিন্ধিয়া মই ছোৱালী হৈ কেনে সবৰ লগত ইমান জেং কৰি ফুৰো আৰু তহতে ভাব না যদি মই লৰা হলো হয় কি হল হয় মোৰ ঘৰে খবৰ চিগনি ৰস্তাৰ নে এনেনো তোৰ তাত ছোৱালীৰ গুণ ক'ত আছে অৱশ্যে ল'ৰা হ'লেতো এটা বস্তু জৰুৰ কৰিলি হয় লাউৰা জৰুৰ হিলালি হয় তই ছোৱালী হত এটা সাকসেসফুল মানুহৰ ওয়াইফ হোৱাতকৈ নিজে সাকসেসফুল হ'ব শিকা ਧੋਖਾ ਸੱਜਣਾ ਦੇ ਨਾਲ ਹੀ ਕਮਾਈ ਵੈਰੀ ਜਿੱਥੇ ਮਿਲੇ ਉੱਥੇ তো বাস গাইজ আজিৰ কাৰণে মই এইখিনি আছিল চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিবা মই লগ পাম তোমালোকক নতুন এটা ৰ'জ ভিডিঅ'ৰ সৈতে তো আজিলৈ বাই বাই ভিডিঅ'টো সম্পূৰ্ণৰূপে মনোৰঞ্জন আছিল কোনো যাতে কটিত পাতি নলোৱা বাই বাই